আজিকালি ভাতো বহুত বহুত পাহৰি যাতে আৰু এতিয়া আমি খাম মেগী আৰু আজি ইভিনিং হ'ব আমাৰ নাস্তা মেগীৰ আৰু এইফালে আমাৰ বাবু লৈ ল'লে তাৰ ৰখাৰ সময় নাই আৰু এইফালে প্ৰিয়া এইফালে মই আপোনালোক সকলোকে লগতে পুনৰবাৰ স্বাগতম জনালো কাবেৰী ব্লগৰ অন্য এটি ভিডিঅ'লৈ আৰু আজি মানে এতিয়া সন্ধিয়া সময়ত আমি তিনিওটা মা পুতেক যি বহি লৈছোঁ মেগী খাওঁ বুলি আৰু মেগী খাই উঠি আমি অলপ পেকিং কৰিবলগীয়া আছে আমাৰ কিবা কিবি বস্তু আমি বেগত ভৰাবলগীয়া আছে এইফালে বাবুৱে দেখুৱাই দিছে সি চেণ্ডেল ৰেডি কৰি থৈ দিছে অৱশ্যে সি তাৰ বস্তুখিনি কিছু ৰেডি কৰি থৈ দিছে এইফালে সি কপি চপি আৰ্টৰ কিবা কিবি লৈছে যিখিনি বস্তু কোনো কামত নাহিব এনেকুৱা এনেই তুমি সেই লৈ লৈ যাব তোমাৰ কোনো কামতে নাহিব হয় নেকি আৰু পেকিং কৰাৰ আগতে অকণমান খাই লওঁ পেটটো ভোকা আছে অলপ যদি ভালকৈ খোৱা লোৱা কৰি লওঁ অলপ তাকাত চাকাত পাই লওঁ আৰু বেছি দেৰি নকৰিম বাপৰে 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 বাপ উৰিয়ে যাব যিমান হাফু দিছা বাবু যাওঁ লাগি আছে বাতিটোত লাগি থাকে কিনি খাই আছে ইমানে ভাল পায় আৰু এতিয়া চলো তৈয়াৰী কৰিব লাগে আমি ফুৰিব গৈ আছোঁ গৈ উগাৰে আহি গ'ল আমি ফুৰিব গৈ আছোঁ ক'ত তেজপুৰ ওচৰ জেগা তেজপুৰ কিন্তু এক্সাইটমেণ্টটো বহুত ডাঙৰ সেইটোৱে ভাল লাগে ইমান এক্সাইটমেণ্ট আৰু এতিয়া বেছি দূৰ বেছি দেৰি নকৰোঁ আমি আমাৰ তৈয়াৰীখিনি কৰোঁ বেগ চেগ ৰেডি কৰোঁ কাপোৰ চাপোৰ ভৰাওঁ আহি গ'লোঁ ৰুমত আৰু এতিয়া আমি যিহেতু ইহঁতে ক'লে বা আপোনালোকে গমেই পালে আমি তেজপুৰ ফুৰিব গৈ আছোঁ আৰু গ'লেতো এদিন বা দুদিন থাকিমে তাতে গতিকে থাকিলেতো কিবা কিবি তৈয়াৰী কৰিবই লাগিব কাপোৰ কানি কাপোৰ কিবা কিবি ল'বই লাগিব ৰেডি কৰিম কি ৰেডি কৰি হয় গোটেইখিনি ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু এইফালে আমাৰ প্ৰিয়ায়ে ইয়াতে বিচনাখনতে কিবা কিবি তাই কাপোৰ চাপোৰ উলিয়াইছে আৰু কিবা কিবি দেখুৱাইছে প্ৰথমতে সেইখিনি ইয়াতে প্ৰিয়াই তাই উলিয়াই ল'লে নিজৰ ড্ৰেছ চেছ কিবা কিবি এইটো টি শ্বাৰ্ট লৈছে মোৰো ছেম এনেকুৱা এটা আছে সেইটোও লৈ লওঁ এইফালে গামোচা লৈছে এইফালে বাবুৰ কিবা লৈছে আৰু এটা লৈছে তাই বেগ আৰু বেগত কি কি আছে প্ৰথমতে চাওঁ চেইন মাৰাই নাই খোলা আছে থাকিলে আমাৰ টৰ্চ লেপটপ চাৰ্জাৰ চেল্ফি ষ্টিক আৰু এক্সটেনশ্যন বৰ্ড আৰু ইয়াতে কি আছে ইহা পাৰে খানে কা চামান হাম ইহি খালো টেবেল ইয়াতে আছে কেক আৰু ইয়াতে আছে চকলেট আৰু ইয়াতে আমি বাবুৱে লৈছে টুথব্ৰাছ সি তাৰ নতুন টুথব্ৰাছ দৰকাৰ নাই তথাপিও লৈছে আৰু এইফালে আমাৰো লৈ লৈছে টুথব্ৰাছ মোৰ কাৰণে লোৱা নাই চব নতুন নতুন টুথব্ৰাছ লৈছে সিহঁতে অ'কে মই ফাৰ্ষ্ট মই ইউজ কৰি নাইছোঁ তাৰে মাজতে মই দেখুৱাই দিওঁ এইটো এটা নতুন লেপটপ এটা মোক মানে গিফ্ট দিলে কোনেনো দিব আৰু হাজবেণ্ডে এইটো গিফ্ট দিলে আৰু ভালকৈ মই চলাব জনা হোৱা নাই তথাপিও মানে কিবা কিবি অলপ অলপ চেষ্টা কৰি থাকোঁ আৰু এইটো দৰকাৰ মোতকৈ বেছি প্ৰিয়াই ব্যৱহাৰ কৰে সেইটো ল'ব আৰু ময়ো অলপ চলপ শিকি আছোঁ এডিটিঙৰ কাম লাহে লাহে মোৰ মানে ইয়াতে কৰিম আৰু এডিটিংটো আৰু লগতে লৈছে এইবিলাক খোৱা বস্তু বস্তু লোৱা শেষে মানে আছে আৰু লগতে এইডাল এডাল অস্ত্ৰ এডাল ট্ৰাইপডডাল মানে ষ্টেণ্ডডাল এইডাল ল'লোঁ আৰু ওজন আছে এইডালৰ আৰু এতিয়া ল'ম কাপোৰ কাপোৰ ল'ব লাগিব আৰু কি ল'ব শ্বেম্পু ল'ব লাগিব পেকেট শ্বেম্পু লৈ ল'ব লাগিব আৰু কি ল'ব লাগিব আৰু কি ল'ব লাগিব আৰু এতিয়া লওঁ কাপোৰ কাপোৰ উলিয়াই লওঁ এফালৰ পৰা বস্তুবিলাক চব উলিয়াই ল'লোঁ ইয়াতে মই শাৰী ল'লোঁ মেখেলা চাদৰ ল'লোঁ মোৰ চুৰিদাৰ ল'লোঁ জিন্সৰ ল'লোঁ চব লৈছোঁ কিন্তু বস্তুবিলাকে ভৰোৱা হোৱা নাই এটা বেগ লৈছোঁ এইটো বেগত ভৰাই লওঁ এইখিনি ৰেডি চেডি কৰি ল'লোঁ কাপোৰ চাপোৰ যিখিনিলৈকে পাৰোঁ আৰু দুই এটা বস্তু আছে সৰু সুৰা বস্তু সেইখিনি ৰাতিপুৱা লৈ লওঁ আৰু এতিয়া সময় হৈছে ৰাতিৰ পৰা 10টা বাজিছে আৰু যিহেতু 10টা বাজিছে আৰু বেছি দেৰি নকৰোঁ ভাত ৰান্ধিব লাগে আৰু ভাত খাব লাগে ৰাতি সোনকালে শুব লাগে আৰু ৰাতিপুৱা সোনকালে উঠিব লাগিব আৰু এতিয়া আহি গ'লোঁ কিটচেনলৈ আৰু খানা বনাওঁ ৰাতিৰ সাজ বনাওঁ আৰু বিশেষ মানে চিকেন আছে চিকেন যোৱাকালি চিকেন আনিছিলে চিকেন অনাৰ পিছত অলপ বেছিকৈ আনিছিলে গতিকে অকণমান চিকেন আছে আৰু এতিয়া
এই চিকেনখিনিয়ে ভাবিছোঁ বনাওঁ, চিকেন বনাওঁ। আৰু কি বনাম, ভাত বনাম, বিশেষ একো নকৰোঁ, চিম্পলকৈ বনাম চিকেন আৰু ভাত। আৰু এতিয়া বনাই আছোঁ খানা, আৰু চিকেনৰ ৰেচিপি হৈছে আপোনালোকৰ লগত আজি শ্বেয়াৰ নকৰোঁ, চিকেনটো কেনেকৈ বনাম, নহ'লে ৰেচিপি শ্বেয়াৰ কৰিলে আৰু ৰাতি হৈ যাব। আৰু এতিয়া আপোনালোকে মচলা চচলা ৰেচিপি, আৰু এতিয়া মাংসখন হ'ব আৰু বেছি সময় নাই, উতলিব দিছোঁ ভালকৈ। ভাতটো হৈ গৈছে আৰু গেছ ছেটখন আৰু গেছটো গোটেইখিনি চাফ চিকুণ কৰোঁ, যিহেতু ৰাতিপুৱা যিমান পাৰোঁ সোনকালে যাম আৰু কামখিনি যিমান পাৰোঁ কৰি থৈ দিওঁ, ৰাতিপুৱালৈ বেছি কাম নেৰোঁ। যিহেতু মই কাম ঘৰৰ কাম নিজেই কৰোঁ, মানে ঘৰত কোনো ধৰণৰ কাম কৰা মানুহ নাই, সকলোখিনি কাম ময়ে কৰোঁ, সেই গতিকে যিমানখিনি পাৰোঁ কাম এতিয়া ছেভ কৰি টাইমটো ছেভ কৰি লওঁ। আৰু ইয়াতে মই মোৰ এইযোৰ গ্লোভছযোৰ পিন্ধি লওঁ আৰু চাফাখিনি কৰি লওঁ ফটাফট। আৰু এইফালে মই চিকেনটো উতলিব দি আছো, আৰু এইফালে যিমানখিনি পাৰোঁ চাফ চিকুণখিনি কৰি লওঁ যাতে ৰাতিপুৱা চাফ চিকুণ কৰা ধৰণৰ টাইম খেদাব নালাগে। আৰু যিখিনিলৈকে পাৰোঁ চাফ চিকুণ, ইয়াতে আছিলে মোৰ গৰম মচলা, টেমাটো ক'ত গ'ল, গৰম মচলা কাহাঁ খে গৰম মচালে, এইটো ঘৰতে বনোৱা গৰম মচলা, এইটো গৰম মচলা মই বিৰাট ভাল পাওঁ। এতিয়া ইয়াতে লাষ্ট আছে গৰম মচলা দিব, গৰম মচলাখিনি দি লওঁ, গৰম মচলা দিয়া হোৱাৰ পিছতে হৈ যাব আমাৰ মাংস, ঠিক আছে। চামুচ চুপটোকে চুপত নপৰে। আৰু এতিয়া ইয়াতে দি দিলোঁ লাষ্টত গৰম মচলা, হৈ গ'ল চিকেন, অফ কৰি দিওঁ এতিয়া গেছটো। আৰু এইখিনিতে আহি ল'লোঁ অকণমান ফেনৰ তলত বহোঁ বুলি ভাবিলোঁ, আৰু যিটো কাম আৰু অকণমান আছে আৰু টাইম হৈছে, এতিয়া বেজি হোৱা নাই, ৰাতি 11:00 দহ মিনিট বাকী আছে, আৰু বাৰু আৰু বহুত ৰাতি হৈছে, আচলতে 10:00 মাজত খোৱা হৈ যাব লাগে, কিন্তু কি হয় আমাৰ ঘৰত সদায় দেৰি হয়, সদায় দেৰি হয়। আৰু যিহেতু এইখিনি কাম মই কিটচেনৰ কামখিনি কৰিলোঁ, মই ক'লোৱে আমাৰ ঘৰত কাম কৰা মানুহ নাই, মানে আমাৰ ঘৰত কোনো ধৰণৰ গংগুবাই চংগুবাই নাই, চব ময়েই আৰু অল ইন অল। আৰু এতিয়া কি কৰোঁ, বেছি দেৰি নকৰোঁ, মোবাইলটো থোৱা, আমি ভাত খাবলৈ যাওঁ, চলো খেলো চলো। আৰু এইফালে এনি টাইম কিবা নহয় কিবা এটা হেৰি থাকিব মানে। আৰু এইফালে কাপোৰ চাপোৰখিনিতো আছে, এনেকৈ চেইন মৰা নাই বেগৰ, চেইনটো অলপ দেৰিকৈ মাৰিম। আমি চলো খানা খানে গেলি, বহুত ৰাত হ'ব। আৰু এইখিনিতে মোক এজনী মহে, মানে এজনে নে এজনী ক'ব নোৱাৰোঁ, বৰ বেয়াকৈ মোৰ মানে কি ক'ম, খুনটো পাণ কৰি আছে, ইয়াক মাৰিবলৈ হ'ল, মাৰি পেলাওঁ, মৰিল নে নমৰিল ক'ব নোৱাৰোঁ, আঙুলিটো গুচাই পেলাই চাম এতিয়া, থোৰা চাইছে চেদ কৰটো অৰিয়ে মানে গেয়া। আৰু এতিয়া বৰ বেছি দেৰি নকৰোঁ, খোৱাটো কৰি দিওঁ, কাৰণ খাব লাগে পটাপট, জলদি জলদি খাব লাগে, সোনকালে শুব লাগে। আজিয়ে মানে টাইম পেন চেন ডাইনিঙতে লৈ আহিলোঁ, কাৰণ কিয় মানে আপোনাৰ বাচন কমা মানে বহুত কমা, যিহেতু আমাৰ ঘৰত গংগুবাই নাই, মানে ময়েই গংগুবাই আৰু। আৰু যি হওক ভালকৈ খাই লওঁ, খোৱা লোৱাখিনি কৰি লওঁ। এই আজি যি হৈছে হৈছে, চিকেনৰ লেগ পিচটোৱে ময়ে লওঁ, সদায় ইহঁতকে দিওঁ, বাচ্চা দুটাকে দিওঁ, বা বাচ্চা দুটাই খায়, মোৰ ভাগত নপৰে, আজি ময়ে ল'লোঁ। আৰু মোৰ আজি খাওঁতে খাওঁতে ইমানে দেৰি হৈ গৈছে, মই খাই আছোঁ, আৰু বাবুহঁতৰ চবৰে খোৱা হৈয়ে গ'ল, মোৰ হোৱাই নাই, এইফালে প্ৰিয়াৰো হৈ গ'ল, বস্তু চস্তুবিলাক নি আছে আৰু মই খায়ে আছোঁ, মানে মাংস বহুত টেষ্টি হৈছে, আৰু সেইকাৰণে আৰু কথা দিম, সেইকাৰণে মই খায়ে আছোঁ, খায়ে আছোঁ, খায়ে আছোঁ। আজিকালি ভাতো বহুত বহুত খোৱা কৰিছোঁ, পেটলি হৈ গৈছোঁ, সেইকাৰণে ন কৈছোঁ নেকি। আৰু এইখিনিতে ভাত তাত খোৱা লোৱা হৈ গ'ল,
গোটেইখিনি কাম বন হৈ গ'ল আৰু এইখিনি আমাৰ লাগেজখিনি সদায় ক'ৰবাত গ'লে ভাবোঁ যে যিমান পাৰোঁ কম বস্তু নিম যিমান পাৰোঁ মানুহকেইটা তাৰমানে ফ্ৰী হৈ যাম কিন্তু মোৰ দ্বাৰা সেইটো নহয় ফ্ৰী সদায় মোৰ মানে কি হয় বস্তু ইটো লওঁতে সিটো লওঁতে সিটো লওঁতে হৈয়ে যায় আৰু এটা এক্সট্ৰা এইটো খালী বেগ এটা আছে সেইটোতো ৰাতিপুৱা কিবাকিবি ভৰাব লাগিব এদিনৰ কাৰণে যাওঁ বা দুদিনৰ কাৰণে যাওঁ মোৰ সদায় বস্তু বেজি হৈ যায় আৰু আৰু এতিয়া টাইম হৈছে ৰাতিৰ 11:25 হৈছে আৰু 11:25 হৈছে আৰু এতিয়া ভাবিছোঁ যে যদি পাৰোঁ ভিডিঅ'টো এডিটিং কৰি দিম এডিটিংটো কৰি থওঁ এইটো ভিডিঅ'ত কাৰণ যিহেতু তেজপুৰ যোৱাৰ পিছত আৰু বেলেগ বেলেগ ভিডিঅ' বনাব লাগিব টাইম নিমিলিব হয়তো কম হৈ যাব পাৰে শ্বৰ্ট কৰি যাব পাৰে সেই গতিকে আজিৰ ব্লগটো এইখিনি সমাপ্ত কৰোঁ যদি আজিৰ ব্লগটো চাই ভাল পাইছে তেতিয়াহ'লে সদায় নিশ্চয় একদম লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু যিসকলে চেনেলটোতে প্ৰথমবাৰ কাৰণে ভিডিঅ' চাবলৈ আহিছে যাওঁতে এবাৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব লগতে অলটো ক্লিক কৰি দিব যেনে আগলৈকে আহিবলগীয়া নতুন ভিডিঅ' নতুন ভিডিঅ' অতি সোনকালে বাই আজিলৈকে ডিমান দিছোঁ বাই বাই